দে খাই ল আৰু তই ছাৰে যে তোক যে সুধিছে এয়া ছাৰে যে তোক সুধিছে যে তই ভালকৈ উত্তৰ দিব পাৰিছনে নাই হা ল'ৰাই মেগী খাম বুলি কোৱাৰ কাৰণে মেগী বনাই দিলোঁ আৰু তাৰ খাই হৈ গ'ল দৰ্জাখন মাৰি থৈছোঁ নহ'লে বান্দৰ সোমাইছোঁ নষ্ট কৰি পেলাব আৰু এতিয়া যাওঁ ভিতৰলৈ বিচনাত অলপ আৰাম কৰি লওঁগৈ বহি লওঁ ভাত খাবিনে খাবি ভাত অকণ পিছতকৈ ভাত খাবি নে নাখাওঁ নাই মই খাম ভাত কেইটামান আছে হেল্ল' গাইজ ৱেলকাম বেক মাই চেনেল আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিলোঁ আৰু বৰ্তমান মই গা পা ধুই এতিয়া বিচনাত পৰিছোঁহি অকণ ৰেষ্ট লৈ লৈছোঁ আৰু দেখিছে এফালে মোৰ ল'ৰাই মোক বিচি আছে লাইনটো নাইকিয়া হ'ল আৰু সি মোক বিচি আছে আমাৰ ল'ৰা দেখিছে ইমান ভাল মোৰ কথা চব শুনে তাৰ পৰীক্ষা সি পঢ়ি কৰি লৈ পেলাই অলপ সময় বোলে ৰেষ্ট লয় গতিকে সি এতিয়া মোক বিচি আছে মই আৰামত আছোঁ দেই বুজি থাক লাইনটো অহাই নাই এতিয়ালৈকে ভাতকেইটা খোৱাৰ পিছত ভাগৰ লাগি যায় দেই এই গানটো যে বহু দিনৰ মূৰত শুনিছোঁ কিবা এটা ভাল লাগিছে যিকোনো গান বহু দিনৰ মূৰত শুনিলে ভাল লাগে এটা গান যদি ডেইলি শুনি থকা যায় ভাল নালাগে বহু দিনৰ মূৰত যেতিয়া শুনো তেতিয়া খুব ভাল লাগে গানটো ল'ৰাই বিচি আছে দেই মোক লাইন নাই ল'ৰাই বিচি আছে আপোনাৰ ভাত খাই হ'ল নেকি হা অঁ হ'ল ভাত খাই আপোনাৰ অঁ দি আছোঁ এখন কেহিতে দিছোঁ দেই ঢাকি থোৱা খনতে দিছোঁ হা একো নহয় বাতিত দিম নে তোক এই কাঁহী কাষতে দিম হা বাতিত কাঁহী কাষত দিলে ভাল লাগে খাই কাঁহী কাষত বেছি ভাল দালি দিওঁ নে নালাগে অকণমান দিওঁ আৰু এয়া দেখিছে নহয় পনীৰ চব্জি বনালোঁ আৰু সৰু ল'ৰাই পনীৰ খাম বুলি কৈ আছিলে গতিকে বাপেকে পনীৰটো আহিলে
এইকেইদিন যিহেতুকে মাছ মাংস আছিলে গতিকে পনীৰ ঘৰলৈ অনা নাছিলে, আজি সি খাম বুলি কোৱাৰ কাৰণে আনিলে আৰু এয়া বনাই হৈ গ'ল। এখন কিন্তু মোৰ কাঁহীহে দেই, মই খাবলৈ ভাত বাঢ়ি লৈছোঁ, সি খাই আছে। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্টছ কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।